বৃহস্পতিবাৰে সন্ধিয়া 7:21 বাইকত অহা আলফা স্বাধীনৰ দুই কেদাৰে ভাৰতীয় সেনাবাহিনী 41 নং উপ অঞ্চলৰ সেনা শিবিৰত গ্ৰেনেড নিক্ষেপ কৰি ইয়াৰ পৰা নিবিঘ্নে আঁতৰি যায়। আৰু এই ঘটনাই সমগ্ৰ ৰাজ্যৰ লগতে দেশ জোকাৰি যোৱাৰ পৰিলক্ষিত হৈছে। সেয়েহে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা নিয়া এই মুহূৰ্তত ভাৰতীয় সেনাবাহিনী এই শিবিৰৰ যি 41 নং উপ অঞ্চলৰ সেনা শিবিৰ আছে তাত তেওঁলোকে প্ৰৱেশ কৰি সেই ঘটনা সমস্ত তদন্ত অব্যাহত ৰাখিছে। আৰু কাৰণ যোৰহাটৰ লগতে উজনি অসমত আইন শৃংখলা পৰিস্থিতি বিঘ্নিত হৈ পৰিছে আৰু আলফা স্বাধীনে সন্ধিয়াৰ ভাগতে কিদৰে ভাৰতীয় সেনা শিবিৰত তেওঁলোকে গ্ৰেনেড নিক্ষেপ কৰি এই অঞ্চলৰ পৰা আঁতৰি যাবলৈ সুবিধা পালে সেই লৈ এতিয়া তদন্তকাৰী সংস্থাই তদন্ত আৰম্ভ কৰিছে। এতিয়া ভাৰতীয় সেনাবাহিনী 41 নং উপ অঞ্চলৰ সেনা শিবিৰত এইদৰে তেওঁলোকে ঢাকি দিছে যি স্থানত গ্ৰেনেড আলফা স্বাধীনৰ দুই কেদাৰে গ্ৰেনেড নিক্ষেপ কৰি আঁতৰি গৈছিল উক্ত স্থান এতিয়া তেওঁলোকে ঢাকি দিছে। আৰু এই মুহূৰ্তত ভাৰতীয় সেনা শিবিৰত তেওঁলোকে প্ৰৱেশ কৰিছে নিয়া ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাই। আৰু কেনেধৰণে এই ঘটনা সংঘটিত হ'ল, কি আছে, কেনেদৰে সংঘটিত হ'বলৈ পালে, ইয়াত বিভিন্ন কাৰণ লুকাই আছে নি, অন্তৰ্নিহিত কাৰণ লুকাই আছে নি, সেইসমূহ তেওঁলোকে তদন্ত আৰম্ভ কৰিছে। আলফা স্বাধীনৰ কেদাৰে ভাৰতীয় সেনা শিবিৰত গ্ৰেনেড নিক্ষেপ কৰা ঘটনা এতিয়া দেশত তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। সেয়েহে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা ন্যায় এই মুহূৰ্তত এই সেনা শিবিৰত প্ৰৱেশ কৰি তেওঁলোকে তদন্ত আৰম্ভ কৰা পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যে গ্ৰেনেড নিক্ষেপ কৰা ঘটনা আলফা স্বাধীনে তেওঁলোকে স্বীকাৰ কৰিছে। তেওঁলোকে পত্ৰযোগে বিবৃতিযোগে তেওঁলোকে এই ভাৰতীয় সেনাবাহিনী শিবিৰত তেওঁলোকে যে গ্ৰেনেড নিক্ষেপ কৰিছিল সেই ঘটনাৰ কথা স্বীকাৰ কৰিছে। আৰু ভাৰতীয় তদন্তকাৰী সংস্থাই ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা নিয়াই এই মুহূৰ্তত ভাৰতীয় সেনা শিবিৰৰ 41 নং উপ অঞ্চলৰ সেনা শিবিৰত তেওঁলোকে প্ৰৱেশ কৰি এই মুহূৰ্তত সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। কি কাৰণ আছে, কি অন্তৰ্নিহিত কাৰণ আছে, ইয়াত ৰহস্য লুকাই আছে নেকি, সেইসমূহ তেওঁলোকে নিখুঁতভাৱে পৰ্যালোচনা কৰি তদন্ত আৰম্ভ কৰিব।